নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পিঠাগুড়িৰে বনাব পৰা এটা লাৰুৰ ৰেচিপি। এই লাৰুটো খাবলৈ বিৰাটেই টেষ্টি আৰু বনাবলৈও একেবাৰে সহজ। তেতিয়াহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ মই কেনেকৈ বনালোঁ আজিৰ লাৰুটো। পিঠাগুড়িৰ এই লাৰুটো বনাবৰ কাৰণে মই প্ৰথমতে পিঠাগুড়িখিনি ভাজি ল'ম। মই 1 কাপ পিঠাগুড়ি লৈছোঁ। পিঠাগুড়িৰ জোখটো আপোনালোকে নিজৰ হিচাপ অনুসৰি ল'ব পাৰে। পিঠাগুড়িখিনি একেৰাহে লৰাই পেলাই মই 4-5 মিনিটৰ কাৰণে ভাজি ল'ম। পিঠাগুড়ি ভাজিব সকলোৱে জানেই, আৰু যেতিয়া পিঠাগুড়িখিনি ভাজা হৈ যায় তেতিয়া মানে হাতে চুই চালে গম পায় এইটো অকণ বালি বালি নিচিনা হয় বা সৰু সৰুকৈ এটা দুটা গোটাও বান্ধি যায়। আৰু এয়া চাওক, মোৰ পিঠাগুড়িখিনি ভাজা হৈ গ'ল। পিঠাগুড়িখিনি ভাজিবৰ কাৰণে মোক টোটেল 5 মিনিট সময় লাগিছিলে। আৰু যেতিয়া মই পিঠাগুড়িখিনি ভাজিছিলোঁ একেৰাহে চলাই পেলাই ভাজিছিলোঁ। আপোনালোকে ইয়াত বৰা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ নকৰিব, তাৰ বাহিৰে সকলো ভাত খোৱা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই সেইটো কেৰাহীতে 1.5 কাপ গাখীৰ লৈ লৈছোঁ। মানে যোনটো বাতিৰে মই পিঠাগুড়ি লৈছিলোঁ সেইটো বাতিৰে মই 1.5 বাতি গাখীৰ লৈ লৈছোঁ। গাখীৰখিনি মোৰ ফ্ৰিজত থকা গাখীৰ হয়, সেইকাৰণে অকণমান কুহুমীয়া গৰম হ'বলৈ দিছোঁ। আৰু কুহুমীয়া গৰম হোৱাৰ লগতে মই ইয়াত আধা বাতি চেনি এড কৰি দিছোঁ। মানে যোনটো বাতিৰে মই পিঠাগুড়ি লৈছিলোঁ সেইটো বাতিৰে মই 1.5 বাতি গাখীৰ লৈছিলোঁ আৰু আধা বাতি চেনি এড কৰি দিছোঁ। চেনি এড কৰি পেলাই চেনিখিনি ভালদৰে মিলাই দিম। আৰু মিলাই দিয়াৰ পিছতে মই ইয়াত এড কৰি দিছোঁ ৰুকি থোৱা নাৰিকল। নাৰিকলখিনি মোৰ কেঁচা নাৰিকলেই হয়, আপোনালোকে শুকান নাৰিকলো ব্যৱহাৰ কৰিব পাৰে। নাৰিকল এড কৰাৰ পিছত আমি একেৰাহে লৰাই থাকিম আৰু এইখিনি অকণমান মানে উতলিবলৈ দিম। বহুত বেছিকৈ উতলি যাবও নালাগে আমাৰ গাখীৰখিনি। কুহুমীয়া গৰম গাখীৰত আমি যিহেতু চেনি আৰু নাৰিকল এড কৰিছিলোঁ, সেইকাৰণে এইখিনি অকণমান সিজাই ল'ম যাতে নাৰিকলখিনিও অকণমান সিজি যায়। ল' ফ্লেমতে আমি গাখীৰখিনি লৰাই থাকিব লাগিব। আৰু এয়া মোৰ গাখীৰখিনি মিলাই থকা 3 মিনিট সময় হৈ গ'ল। 3 মিনিট হওঁতে মই ইয়াত অকণমান ফুড কালাৰ এড কৰি দিছোঁ। ফুড কালাৰটো নাথাকিলে ইয়াত আপোনালোকে অকণমান হালধি পাউডাৰ এড কৰি দিব, তেতিয়াও ইয়াৰ কালাৰটো আহি যাব। মানে কালাৰটো আহিলে অকণমান দেখিবলৈ ভাল লাগে তাৰ কাৰণে। আৰু এইটো এড নকৰাকৈও আপোনালোকে বনাব পাৰে, বগাও হ'ব তেতিয়াও ভাল লাগিব। এতিয়া আমি যোনখিনি ভাজি থৈছিলোঁ পিঠাগুড়ি নহয়, সেই পিঠাগুড়িখিনিও এড কৰি দিম আৰু একদম ভালদৰে মিলাই ল'ম। ল' ফ্লেমতে পিঠাগুড়িখিনিও মিলাই ল'ব লাগিব। গেছৰ ফ্লেমটো অফ কৰি নিদিব, কাৰণ পানীটো আমাৰ শুকান কৰি ল'ব লাগিব। পিঠাগুড়িখিনি এটা মানে আটাৰ নিচিনা ডো হৈ যাব লাগিব। আৰু 1 মিনিটমান সময়তে এই পিঠাগুড়িখিনি ৰেডি হৈ যায়, বহুত বেছি সময়ো নালাগে। আৰু এয়া চাওক, মোৰ পিঠাগুড়িখিনি হৈ গ'ল, টাইট টাইট হৈ গ'ল। এতিয়া মই পিঠাগুড়িখিনি উলিয়াই ল'ম এখন প্লেটত আৰু অলপ ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা বহুত বেছি ঠাণ্ডাও কৰিব নালাগে, কিন্তু যিমান মানে আমি হাতে চুব পৰা হওঁ আৰু সিমান দেৰিয়ে ঠাণ্ডা কৰিব লাগে। একেবাৰে ঠাণ্ডা হৈ গ'লেও এইটো লাৰুটো বনাবলৈ টান লাগিব। মানে অকণমান গৰম হৈ থাকোঁতেই লাৰুটো বান্ধিব লাগে। পিঠাগুড়ি লাৰু কোনে কোনে এনেকৈ বনায় বাৰু মোক জনাবচোন, আৰু কাৰ কাৰ প্ৰিয় সেইটোও জনাব। একেবাৰে সহজ নহয়নে বনাবলৈ, আৰু খাবলৈও বিৰাটেই টেষ্টি। যিসকলে পিঠাগুড়ি লাৰু খাইছে তেওঁলোকেতো জানেই, বা আমাৰ অসমীয়া মানুহ সকলোৱে প্ৰায়ভাগে খাইছেই, প্ৰায়ভাগে জানেই কেনেকৈ বনাব লাগে। কিন্তু তথাপিও মই ৰেচিপিটো লৈ আহিলোঁ এবাৰ। আৰু এতিয়া মই হাতত অকণমান ঘিউ লগাই ল'ম। ঘিউ সানি পেলাই পিঠাগুড়িখিনি অকণমান চিকনা কৰি ল'ম। মানে যেনেকৈ আমি আটাৰ কাৰণে সানো নহয়, তেনেকৈ অকণমান সানি ল'ম, মঠি ল'ম। আৰু মঠিলে তেতিয়া আটাখিনি অকণমান চিকনা হৈ যাব। আটা বুলি কৈছোঁ দেই, পিঠাগুড়িখিনি। আৰু এয়া চাওক, মই 1-1.5 মিনিটমানৰ কাৰণে পিঠাগুড়িখিনি মঠি লৈছিলোঁ। আৰু এই মোৰ পিঠাগুড়িখিনি এনেকুৱা হৈ গৈছে, মানে ইয়াৰ চিকনা চিকনা নিচিনা যোনটো হয় সেইটো হৈ গৈছে। এতিয়া মই ইয়াৰ লাৰু বনাই ল'ম। লাৰু বনাবৰ কাৰণে অকণমান ষ্টাফিং লৈ লৈছোঁ, লৈ পেলাই হাতেৰে মানে এনেকৈ অকণমান মঠি লৈছোঁ আৰু 2খন হাতে গোল কৰি দিছোঁ। লাৰু বনাব সকলোৱে জানেই, তথাপিও মই দেখাই দিছোঁ, বা যিসকলে নাজানে তেওঁলোকেও ভিডিঅ'ত দেখুওৱা ধৰণে কৰি ল'ব, হৈ যাব ধুনীয়াকৈ লাৰুটো। এইটো আপোনালোকে লাৰু নবনাই পেৰা চেপতো বনাব পাৰে, কিন্তু মই আজি লাৰু হিচাপতে বনাইছোঁ, পেৰা বনোৱা নাই। আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এয়া চাওক, মোৰ পিঠাগুড়ি লাৰু বনাই হৈ গ'ল। এই লাৰুকেইটা দেখিবলৈ যিমান ধুনীয়া লাগিছে নহয়, খাবলৈও সিমানেই ধুনীয়া হয়। এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন। যদি ট্ৰাই কৰা নাই, ঘৰত বনোৱা নাই, তেতিয়াহ'লে এবাৰ বনাই পেলাই চাব, বহুতেই বেছি ধুনীয়া হয়। আপোনালোকে এইটো ষ্ট'ৰ কৰি পেলাই থৈও দিব পাৰে 5-6 দিনমানৰ কাৰণে, আৰু টিফিনতো দি পঠাব পাৰে ল'ৰা ছোৱালীক। খাবলৈ বিৰাটেই টেষ্টি হয়, ঘৰৰ সকলোৱে ভাল পাব। যদি ঘৰত ট্ৰাই কৰা নাই, আগতে বনোৱা নাই, এবাৰ বনাই পেলাই চাব এই ভিডিঅ'ত দেখুওৱা ধৰণে। একেবাৰে সহজ বনাবলৈ, আৰু যিসকলে খাইছে তেওঁলোকেতো জানেই ইয়াৰ টেষ্ট।
যিসকলে নাই খোৱা পিঠাগুড়িৰ লাড়ুটো এবাৰ বনাই পেলাই চাব। ভিডিঅ'ত দেখুওৱা প্ৰতিটো ষ্টেপ ফ'ল' কৰিলে প্ৰথমবাৰতে আপোনালোকে বহুত ধুনীয়া লাড়ু বনাই ল'ব পাৰিব। আৰু এয়া মই কেইটামান লাড়ু অকণমান নাৰিকলৰ গুড়িত ওপৰৰ পৰা ছটিয়াই মানে সানি পেলাই দিছোঁ। এইকেইটা লাড়ু খাবলৈ বিৰাট ধুনীয়া লাগে, কিন্তু নাৰিকলটো ওপৰৰ পৰা দি দিলে আৰু অকণ ভাল লাগে দেখিবলৈ, সেইকাৰণে মই এড কৰিছোঁ। ইমান জৰুৰী নাই নাৰিকলটো, আৰু মই ৰাখিবলৈও পাহৰি গৈছিলোঁ নাৰিকল। এয়া চাওক, মই এটা ভাঙিও দেখাই দিছোঁ, ভিতৰৰ পৰাও কিমান ধুনীয়া কোমল হয়। আজিৰ এই ৰেচিপিটো ঘৰত এবাৰ ট্ৰাই কৰি চাব। 100% গেৰাণ্টি আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব।